পরমলোচন বৰুৱা, এজন প্ৰতিপত্তিশীল ধনী মানুহ, যিটো গোটেই ষ্টৰি লাইনৰ মূল কেৰেক্টাৰ, যিটো গোটেই এটা পাৰিবাৰিক কাহিনী। তাত ছাছপেন্স আছে, সন্দেহ আছে, ৰিজেকশ্যন আছে, বিভিন্ন চৰিত্ৰ, বিভিন্ন শ্বেড আছে, এটা অতীত আছে, বৰ্তমান আছে, গ্ৰীড আছে, টকাৰ প্ৰতি আক্ৰোশ আছে, আৰু এষ্টাব্লিছ হোৱাৰ, নিজকে এই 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 যিটো প্ৰতিষ্ঠাৰ দৌৰত নিজকে এষ্টাব্লিছ কৰাৰ এটা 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 প্ৰত্যেকৰে এটা এটা নিজস্ব দৰ্শন আছে। তাৰ মাজত ঘৰলৈ উঠিছে ৰুদ্ৰনীল উত্তৰপুৰুষ আৰু অনুপমৰ খুব পৰিপক্কতা পৰিচালনাৰ ক্ষেত্ৰত, স্ক্ৰিপ্টিঙৰ ক্ষেত্ৰত সেইটো ইয়াত পাতে পাতে ওলাইছে, পাতে পাতে পাইছোঁ। আৰু মোৰ ল'ৰাৰ পৰা বোৱাৰীৰ পৰা নাতি নিলৈকে আৰু সমাজখন যিবোৰ মানুহৰ লগত সেই পদ্ম লোচন বৰুৱাৰ সম্পৰ্ক বা তেওঁৰ লগত কাম কৰা সেই মানুহবিলাকো আহিছে। আৰু প্ৰত্যেকেই নিজক ধৰি ৰখাৰ বাবে, নিজক তুলি ধৰাৰ বাবে, নিজক এষ্টাব্লিছ কৰাৰ বাবে ন্যায় নীতি পাহৰি তেওঁলোকে কিছুমান অনৈতিক কামত জড়িত হৈছে, সেইটো এটা প্ৰধান কথা। আৰু তাৰে ইনভেষ্টিগেশ্যন কৰিবলৈ এজন ডিটেক্টিভ আহিছে। স্ক্ৰিপ্টটো পঢ়ি মই খুব ইণ্টাৰেষ্টিং পালোঁ, যিটো ডিটেক্টিভৰ যিটো ফৰ্মেট, তাৰ যিটো এই যিটো ছাঁ পোহৰ আন্ধাৰ তাৰ মাজেৰে খেদা খেদি ষ্টৰী লাইন আগবাঢ়ি যোৱা, প্ৰত্যেকটো মুহূৰ্তত ছাছপেন্স, অডিয়েঞ্চ দৰ্শক থ্ৰিল হ'ব লাগিব আৰু দৰ্শকে এবাৰ চাই দ্বিতীয়বাৰ চাবলৈ আগ্ৰহেৰে বাট চাই থাকিব লাগিব। স্ক্ৰিপ্টটোৰ লৈ মোৰ ওচৰলৈ আহিলে অনুপম কৌশিক বৰা, বৰ নদী ভটিয়াই বুলি এখন ফিচাৰ ফিল্ম ইতিমধ্যে কৰিছে আৰু খুব প্ৰশংসা পুতলিছে, খুব মেচিয়ৰ কাম হৈছে, তাত পুৰস্কাৰ পাইছে কেইবাটাও শিতানত। আৰু মই গম পালোঁ যে অনুপম কৌশিক আমাৰ এই জুনিয়ৰ, নেশ্যনেল স্কুল অফ ড্ৰামাৰ পৰা গ্ৰেজুৱেশ্যন কৰিছে বহুত পিছত আমাতকৈ। যেতিয়া এন এছ ডি বুলি ক'লে এটা বণ্ডিং এটা এনেও হৈ যায়, কাৰণ আমাৰ এন এছ ডিয়ানসকল পৃথিৱীৰ বিভিন্ন ঠাইত সিঁচৰিত হৈ আছে, আমাৰ এটা বৰ ডাঙৰ পৰিয়াল। গতিকে সেই পৰিয়ালে এজন অনুপম কৌশিক, তেওঁ স্ক্ৰিপ্টটো কৰিছে আৰু পৰিচালনাৰ এই চিন্তালৈ তেওঁ মোৰ ওচৰলৈ আহিলে। আই এম কনভিনছড, মই প্ৰথম যিজনে পৰিচালনা কৰিব তেওঁৰ লগত কথা বতৰাৰ বিনিময় কৰি মই বিশ্বাসযোগ্যতাটো মই পাব লাগে। আৰু আই এম ভেৰি মাচ কনভিনছড উইথ এ ফিউ ৱৰ্ডছ উইথ অনুপম কৌশিক। আশা কৰোঁ, নহয় আশা কৰোঁ মানে ভাল পাব যদিহে চায়। গতিকে চোৱাটো প্ৰথম দায়িত্ব আমাৰ শ্ৰোতা দৰ্শকলৈ এৰিলোঁ, আৰু চালে গম পাব যে অসমতো এনেকুৱা পৰিপক্ক কাম হ'ব পাৰে যিটো নেশ্যনেল ষ্টেণ্ডাৰ্ড।